আজি চশমা চশমা লগাইছ ক কি কম রে হিরো আর এই ছোৱালীজনী ভাল লাগিছে না, এখন চশমা লগাইছে তুমি হয় নে? হ্যাঁ ও এনেকৈ কৈ থাকে মানে ইয়াত তেখেতে কেতিয়াও নাচায়। তেওঁলোকে চাবলৈ আৰম্ভ কৰিছে মিডিল অসম আৰু মই জাকাৰিয়া। আৰু দৰ্শকসকল আপোনালোকে জানে মিডিল অসমত এটা অনুষ্ঠান চলি আছে আৰু এইটো ইপিক নম্বৰ 5 আৰু মোৰ সৈতে আছে অসমৰ সকলো চিনাকি মুখ দাদা। প্ৰথমতে ৱেলকাম জনাইছো মিডিল অসম। নমস্কাৰ নমস্কাৰ, ভাল লাগিছে মিডিল অসমত আহি আজি আহিলো, হোজাইত আহিলো, বহুত বেছি ভাল লাগিছে। আৰু নমস্কাৰ, মোৰ নাম পৰমা গগৈ আৰু বহুতে নমতা বিয়া বুলি চিনি পায়। আপোনাকতো সকলোৱে চিনি পায়। আজি আপোনাৰ মনৰ কথা পাতিম, মানে বহুত নজনা কথা জানিম আৰু নমথা বিয়া যেনেকৈ আপুনি কৈ আছে মই কিন্তু মাতি আনিছো, আগতে কৈ দিছো, আৰু বহু কথা পাতিম। আৰু যিহেতু মিডিল অসমত আহিছে মানে আমাৰ মধ্য অসমৰ চেনেলতো বৰ্তমানে আছে, কেনেকুৱা লাগি আছে? চিৰিয়াছলি বহুত বেছি ভাল লাগিছে, মই হোজাইত আগতো আহিছো আৰু এইফালে মিডিল অসমত মই আগতো বহুত কিবা আহিছো, ইয়াত মই অলৰেডি মোৰ নিজৰ প্ৰেংক ভিডিঅ' বনাই আছো, বহুত বেছি ভাল লাগে, মানুহখিনি বহুত বেছি ভাল আৰু মৰমীয়াল হয়, বহুত ভাল লাগিছে আহি। আপোনাৰ সম্পূৰ্ণ নামটো কি? নমস্কাৰ, মোৰ নাম পৰমা গগৈ। অৰিজিনেল গড় ক'ত পৰে আপোনাৰ? মোৰ শিৱসাগৰ। শিৱসাগৰ, শিৱসাগৰ ডিমৌ। মানে এটা ভাল লোকেশনত আমি দুইজনে বাৰ্তালাপ কৰি আছো, শাহিন ৰেষ্টুৰেণ্টত আছো, হোজাই ৰেলৱে ষ্টেচনৰ ওচৰত আছো। যিহেতু দাদা ইয়াত প্ৰথমতেতো আমি পেটটো মেইনটো খালো আৰু, কেনেকুৱা লাগিছে হোটেলত? মই হয় খোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট দিওঁ সদায়, গতিকে আগতেও প্ৰশ্ন কৰিছো মই, ইয়াত মানে মজা লাগিছে খাই, মই খালো লেগ পিচটো টানি টানি খাইছো, বহুত বেছি ভাল লাগিছে। সেইটো দৰ্শকসকল জানে তেখেত এজন ইউটিউবাৰ, অসমত জনপ্ৰিয় ইউটিউবাৰ, পপুলাৰ, গতিকে ইউটিউবৰ বিষয়ে কথা পাতিম। যিসকল নৱপ্ৰজন্ম আছে আপোনালোকে জানিব পাৰিব, আৰু আজিৰ ভিডিঅ'টো বিশেষকৈ অলপ লং হ'ব, আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। দাদাৰ পৰা প্ৰথমতে জানিব বিচাৰিছোঁ, যিহেতু আপুনি এজন সফল ইউটিউবাৰ, এজ এ ছাকচেছ, ইউটিউব চেনেল কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিছিল? মই প্ৰথমতে ইউটিউব চেনেলটো খুলিছিলোঁ 2015 চনতে। আচ্ছা, আৰু কিন্তু ভিডিঅ' দি আৰম্ভ কৰিছোঁ মই 2017 চনত। ইমান লেট কিয় হ'ল? মানে কি হয়, মই ইমান ভালকে নাজানো, মানে ভিডিঅ' কেনেকৈ আপলোড কৰিব লাগে সেইটো ভালকে জনা নাছিলো তেতিয়া, আৰু তেতিয়া মই যিটো পঢ়ি আছিলো, তাৰপিছত মই লাহে ধীৰে যেতিয়া ইউটিউব চালো মানে যে এনেকে আপলোড কৰিব লাগে, কিবা কিবি এডিটিং কেনে সব গোটেইখিনি বস্তু মই ইউটিউবৰ পৰা শিকিছো। আৰু জিও আহিলে কাক আপুনি ফলো কৰিছে ইউটিউবত? মই ইউটিউবত বুলি ক'লে অসমৰ ইউটিউবাৰ মই তেনেকৈ মই ফলো কৰা নাই, মই অসমৰ বাহিৰৰ পাকিস্তানী এজন ইউটিউবাৰ বুলি ক'লে প্ৰেংকৰ ক্ষেত্ৰত মই তেওঁ চাইছিলো, মানে সমীৰ আবাস শ্বাহ বুলি কয়, তাৰ তেওঁৰ প্ৰেংক চাইছিলো, বহুত মজা প্ৰেংক কৰিছিলে তেখেতে। আৰু নেক্সট ভুৱন বামক মই বহুত বেছি ভাল পাওঁ, ভুৱন বামৰ কিছুমান কমেডি ভিডিঅ' সেইখিনি ভাল পাওঁ মই। আৰু আমাৰ সন্দীপ মহেশ্বৰী, তেখেতৰ যে এটা কথা কৈছিলে তেখেতে এবাৰ যে ইউটিউবৰ পৰা ইনকম কৰিব পাৰি, সেই ইনকম কৰিব পাৰি বুলি কথাটো শুনিয়ে মই আহিছিলোঁ মেইনলি ইউটিউবত, মানে মই ফেমাছ হ'ব কাৰণে বুলি অহাৰ লগতে মানে কেইটা পাম বুলি ভাবিও আহিছিলোঁ প্ৰথমতে আহোঁতে। মানে আপোনাৰ যিটো চেনেল আছে এইটো 2015 চনতে ক্ৰিয়েট কৰা আছে, ক্ৰিয়েট কৰিছিলোঁ আপুনি 2018 চনৰ পৰা, মানে মেইনলি লাগিছোঁ 17 চনৰ লাষ্টৰ ফালে এটা ভিডিঅ' দিছোঁ। বৰ্তমানেতো ৰাইজে আঁকোৱালি লৈছে, ছাবস্ক্ৰাইব 2,12,000 নেকি অতলি হৈ আছে, 2,12,000 হৈছে। কিমানটা চেনেল আছে? টোটেল 3টা চেনেল আছে মোৰ, তিনিটা চেনেল, ইনকাম অলপ ভাল হ'ব কথা পাতিম, গতিকে চাব আৰু আপোনালোকে। আৰু ইনষ্টাগ্ৰামতো দেখিছোঁ বহুত ফলো আছে, ইনষ্টাগ্ৰামত মই লাহেকৈ মানে দিবলৈ ষ্টাৰ্ট কৰিছোঁ, 25,000 পাৰ হৈছে এতিয়া। যিহেতু আপুনি পপুলাৰ হৈ আছে, আজিকালি ছোৱালী লৈ ঘূৰি আছে দেখিবলৈ পাই আছোঁ। ছোৱালী লৈ মানে কি হয়, ছোৱালীক লৈ বুলি ক'বলৈ গ'লে বহুত ছোৱালীৰ লগত ভিডিঅ' বনোৱা, আচলতে মোৰ কি ক'ব আৰু, নাই আপুনি মানে নমথা বিয়া, মানে চাওক দৰ্শকসকল অলপ কি ক'ম আৰু আপোনালোকক, মানে চাই থাকক, মানে ছোৱালী কি কাৰণে কৈছো, যেতিয়া মানুহ এজন পপুলাৰ হৈ যায় ন, ছোৱালীসকলতো এনেই আহি থাকে। বৰ্তমানো ইনষ্টাগ্ৰামত আজি মৰ্নিং দেখিবলৈ পাইছোঁ আৰু ছোৱালী এজনীৰ লগত, ছোৱালীজনীৰ লগত, আচলতে সেই ছোৱালীজনীৰ লগত বহুতে সুধি আছে গাৰ্লফ্ৰেণ্ড হয় নেকি, কিছুমানে কৈছে বৌ হয় নেকি, আপোনাৰ গাৰ্লফ্ৰেণ্ড নেকি, সঁচাকৈ কওকচোন বাৰু। নহয় মানে আমাৰ নতুন গান আহি আছে, মোৰ এটা গান আহি আছে, আৰু সেই গানৰ মানে প্ৰমোশ্যনৰ কাৰণে আচলতে মই সেইটো এটা এক মিনিট আপোনালোকে চাওক লেফ্ট চাইডত চাওক, এইটো আছিল তেখেতৰ হেৰি, এই ইনষ্টাগ্ৰামৰ ছোৱালী লৈ যিটো ভিডিঅ', মই ভাবিছিলো কি আপোনাৰ গাৰ্লফ্ৰেণ্ড হয়, নাই নাই নহয় নহয়, আমাৰ গান এটা আহি আছে অতি সোনকালে, সুমা বুলি গানটো নাম। আচ্ছা, তো সেই গানটোৰ কাৰণে প্ৰমোশ্যনৰ কাৰণে সুমা খাই খাইছে। দৰ্শকসকল চাই থাকক, সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক আৰু বহুত কথা পাতিম। আচ্ছা দাদা, যেতিয়া এখন বিয়া হয় বা অনুষ্ঠান হয় আপোনাক কিন্তু নামাতে, আপুনি খবৰটো কেনেকৈ পায়? কি হয়, এতিয়া যদি তুমি মোৰ এতিয়া যদি চোৱা, তুমি ফেচবুক চোৱা, মোৰ ইনষ্টাগ্ৰাম চোৱা, য'তে চোৱা, তোমাৰ মোৰ মেছেজ বহুত আহি আছে, কমচে কম আজিৰ ডেটতো মোৰ বিয়া ইনভাইট বহুত আছে, মানে মানে এনেকৈ নহয় যে তোমাৰ ধৰি লওক বিয়া হয় কিন্তু মোক মানে তোমালোকৰ ঘৰৰ ওচৰ কোনোবাই খবৰ দিয়ে এনেকুৱা ধৰণৰ, মানে ৰিচেণ্টলি আচুৰ্য যেন কণ্ঠশিল্পী তেখেতৰ বিয়াটো দেখিছোঁ আপুনি, মই ফৰ্মা গগৈ আহি গৈছোঁ। হয় হয়, তো মানে কি হয়, আচুৰ্যতা বিয়াত বহুত ইউটিউবাৰক মাতিছে, বহুতক মাতিছে দেই, মই বহুতক মাতিছে, কিন্তু চাগে সিহঁতলৈ ইমানো মেছেজ যোৱা নাই যে আপুনি আচুৰ্যতা বিয়াত যাওক যাওক, কিন্তু মোলৈ ইমানে মেছেজ আহিছে,
পটককে পাই গলো মই মানে চান্সটো কেতিয়া হেৰুৱাই নিদিও মানে ললো মানে সিফালে লুৰিন যদি কগৈ গৈ আছিল দেখিবলৈ পাইছিলো সেইটো কি হয় চাওক মই এতিয়া ধৰি লওক মই তোমাক কথা পাতি আছো নহয় সিফালে কোনোবা এজন বাঘ এটা গলে মানে মই মানে ইমান গুৰুত্ব দিয়া নহয় বস্তুটো তেখেত যেতিয়া পাৰ হৈ গল মানে মই মানুহে মাতে মানে মোক দেই যে বিয়াখন আছে ইমান তাৰিখে দাদা আপুনি আহিব কাৰ্ড চাৰ্ড সব দি দিয়ে মোক ইমান তাৰিখে আছে বিয়াখন এইটো লোকেশ্যনত আছে ইমান দৰা নাম মই কিন্তু চব ডিটেইলছ লওঁ দৰা নাম লওঁ দৰা মাকৰ নাম লওঁ বাপেকৰ নাম গোটেই অল এভ্ৰিথিং লৈহে যাওঁ মই এনেকুৱা নহয় যে অলপ ইনফৰমেশ্যন লৈ মই কেতিয়াও নাযাওঁ কাৰণ কেতিয়াবা দৰকাৰ হৈ যাব পাৰে ইনফৰমেশ্যনখিনি তো সেইটো মই ইউজ কৰিবলগীয়া হয় ভিডিঅ'ত কেতিয়াবা তো সেইটো ইউজ কৰোঁ তাৰপৰা নেক্সট কি হয় আজিকালি দৰায়ো মোক বহুতে ফোন কৰে যে দাদা আপুনি ইয়াত আহক আপোনাক পইচা দিম বুলি আজিলৈকে মই যোৱা নাই তেনেকে কিন্তু পইচা দিওঁ অলৰেডি মোক মতা এতিয়া অলৰেডি মোৰ ইনভিটেশ্যন তুমি চোৱা দাদা আপুনি পইচা দিওঁ আপুনি ইয়াত আহিলে হ'ল 5,000-10,000 এনেকৈ দিম বুলি কৈছে মোক কিন্তু মই আজিলৈকে তেনেকৈ যোৱা নাই নোযোৱা কাৰণটো হৈছে কি পইচা লৈ পিনি যদি মোৰ ওচৰত যাওঁ মোৰ ভেলুটো কমি যাব মানে আৰু মই ভেলু কমাব নিবিচাৰোঁ নিজৰ আত্মসন্মান এটা বস্তু আছে গতিকে মানে তেনেকৈ যাবলৈ বেয়া লাগে আৰু পইচা দি গৈ মই নমতা বিয়া যদি বনাওঁ এইটো নমতা বিয়া নহ'ব মানে এইটো মতা বিয়াহে হ'ব গতিকে মই তেনেকুৱা কাম কেতিয়াও নকৰোঁ আপোনাৰ ফাৰ্ষ্ট টাইম কোনটো ভিডিঅ' ভাইৰেল হৈছিল মোৰ ফাৰ্ষ্ট প্ৰথম যিটো ভিডিঅ' ভাইৰেল হৈছিলে সেইটো ক'ব গ'লে বহুত দিনতে হৈছিলে এইটো ভিডিঅ' যেতিয়া আমাৰ মোৰ তাৰপাছত মোৰ চেনেলটো কিন্তু মোৰ ডাউন হৈ গ'ল মই অল আছামৰ যিখিনি এটা মিটআপ হৈছিলে 2019 চনত মাৰ্চ মাহত ইউটিউবাৰ্ছ মিটআপ অল আছাম ইউটিউবাৰ্ছ শিৱসাগৰ হৈছিলে মিটআপ সেই মিটআপত মই প্ৰেংক কৰিছিলো আৰু সেই প্ৰেংককেইটাত মোৰ প্ৰায় মানে তোমাৰ 80,000-90,000 ভিউজ আহিছে তেতিয়াই 2019 চনতে কিন্তু তাৰপিছত কি হয় মই কিছুমান ভুল কৰি দিলোঁ মানে মোৰ যিহেতু প্ৰেংক চেনেল আছিলে মাজত মই ব্লগিং ভৰাই দিলোঁ সেইটো মোৰ বহুত ডাঙৰ ভুল আপোনালোকে কণ্টেণ্ট কেইটা মিক্স নকৰিব যিসকলে ভিডিঅ' বনায় কণ্টেণ্ট মিছ কৰিলে বহুত বেছি প্ৰব্লেম হয় তো সেইটো তেতিয়া ভাইৰেল হ'ল কিন্তু পিছত লাহেকৈ বহি থাকিলে চেনেলটো ডাউন হৈ গ'ল লাষ্টত বিকাশ চেত্ৰীয়ে অল আছাম মাৰিছিলে অল আছাম ৰাইড মাৰিছিলে তাৰপিছত সেইটো সময়ত মই 2020 চন নেকি তেতিয়া মই তাক প্ৰেংক কৰিছিলোঁ সেইটো ভিডিঅ' অলপমান ভাইৰেল হৈছিলে তাৰ নেক্সট কিন্তু মোৰ মেইনলি ভাইৰেল হ'ল নমতা বিয়া নমতা বিয়া যেতিয়া ভাইৰেল হ'ল তেতিয়া মই ৰখিবলগীয়া হোৱা নাই মই কিন্তু আপোনাক ফল' কৰিছোঁ নীল আকাশ দা এইটো ভিডিঅ' নেকি ফাৰ্ষ্ট টাইম কৰা তাতকৈ আগৰ পৰাই নমতা বিয়া খাইছো মই ধৰি লওক 2000 মোৰ মানে ছাবস্ক্রাইব 20,000 হওঁতে নমতা বিয়া ষ্টাৰ্ট কৰিছো আচ্ছা এইটো সঁচাকৈ আপুনি মিডিল অসমৰ ৰাইজক জনাই দিয়ক যে ফাৰ্ষ্ট যিটো ভিডিঅ' ভাইৰেল হৈছিল বা আপুনি কৈছা এই ভিডিঅ'টো আপোনাক মাতি নিছিল নেকি নাই নাই মতা কিন্তু আপুনি গৈ এই ভিডিঅ'টো কৰি দিছে নাই নাই মোক মতা নাই আজিলৈকে যিমান বিয়াত গৈছো মই এখন বিয়াতো মোক মতা নাই আশ্চৰ্য যেন দাদা আচ্ছা আপুনি যে ভিডিঅ' বনায় একচুৱেলি জোচটো ক'ৰ পৰা পোৱা জোচটো কি হয় প্ৰথম তোমাৰ যিটো কাম কৰিলে মন যায় এতিয়া তুমি ইণ্টাৰভিউ লৈ আছা মোৰ তোমাৰ কি দৰকাৰ ল'বলৈ তোমাৰ নল'লেও তুমি ঘৰত বহি থাকিলেও তুমি চলি যাব তোমাৰ কিন্তু তুমিতো জোচটো পাইছা কেলে কাৰণ তোমাৰ কামটো কৰি ভাল লাগে তো মোৰ মানে সেই প্ৰেংকটো মানে কিবা এক্সাইটমেণ্ট কাম কৰি মোৰ বহুত বেছি ভাল লাগে কিবা এটা বেলেগতকৈ বেলেগ কৰি ভাল লাগে মানে আৰু যেতিয়া কিবা পাৰ্টি হয় বিয়া হয় আপোনাৰ যিখন থালি আছে সেইখন একদম বঢ়াই লৈ যেন আপুনি অলপ ইয়াৰ পৰা মথন দিয়ক ঢালি দিয়ক পিছত মানে কেনেকুৱা লাগে মানে মুঠতে ভাল লাগে খাই কিবা এক্সিডেণ্ট হৈছিল নেকি মাজত কেষ্টেজত ফচিছিলা নেকি মতা নাই কিন্তু গৈ ভিডিঅ' বনাই দিলা বা ধৰি লওক মুখ বনাই আছে আপুনি এই মুখ মতা নাই এনেকৈ পিছত ফোন কৰি দম দিয়া নেকি এনেকুৱা কিবা হৈছিল নেকি আপোনাৰ মই সেইটো কথা ক'ব গ'লে তোমাৰ হৈছে কিন্তু বিয়াৰ ক্ষেত্ৰত হোৱা নাই সেইটো কাৰণ অসমৰ মানুহখিনিয়ে বিয়া বোলা বস্তুটো বহুত সন্মানৰ বস্তু হয় আৰু বিয়াত মানুহে মানে এনজয় কৰিবৰ কাৰণে যায় তো যিহেতু বিয়াৰ ক্ষেত্ৰত মোৰ ইমান প্ৰব্লেম হোৱা নাই কিন্তু এটা প্ৰব্লেম হৈছিলে মোৰ মানে পুলিচৰ ফোন কৰাকৈ হৈ গৈছিলে সেইটো তেতিয়া হৈছিলে মানে কি হৈছিলে কি তোমাৰ এজনী মানুহে মই মানে ভিখাৰী হৈ গৈছিলোঁ ঠিক আছে মই ভিখাৰীৰ ওপৰত গৈছোঁ মই তাৰপিছত মানুহ এজনী বহি আছে তাত মই গৈ পইচা 100 টকা মোৰ নিজৰ পইচা 100 টকাটো মানুহজনীৰ ওচৰত পেলাই দিলোঁ পেলাই পিনি আকৌ নিজৰ পইচাটোকে মই বুটলি ললোঁ এই পইচা পালো পালো বুলি মানে এক্টিং কৰিছোঁ মই পইচাৰে বুটলি লৈ পিনি মই তাৰ পলাবলৈ লৈছোঁ মই মানে ভিখাৰী ৰূপ ধৰি ভিখাৰী ৰূপ ধৰি গৈছোঁ আৰু পলাবলৈ লওঁতে মানুহজনে কৈছে এ মোৰ পইচা নিলে মোৰ পইচা নিলে ইফালে পইচাটো মোৰে আছিলে মানুহজনে মোৰ পৰা কাঢ়ি মেলি পইচা লৈ ল'লে বোলে ভিখাৰী বোলে তহঁতি বোলে মোৰ পইচা মানুহজনে মানে গালি চালি পাৰিছে আৰু মোক বোলে তুমি মানে ভিখাৰী বুলি ভাবি গালি পাৰিছে আৰু তাৰপিছত মই এটা ক'লোঁ যে লাষ্টত মানুহজনী ক'লোঁ মানে বাইদেউ চাওক আমি আচলতে প্ৰেংক কৰিছিলোঁ এইটো আমাৰ কেমেৰা আমি ধেমালি কৰিছিলোঁ আচলতে মানুহে ৰিয়েকশ্যনজন কি হয় চাইছিলোঁ মানে যে মানুহে নিজৰ লোক পইচাটোকো মানুহে মানে লৈছে আপুনিতো বাইদেউ ভুল কৰিছে এনে ক'লোঁ মানে মানুহজনীক মানুহজনে ক'লে হ'ব দিয়া একো নাই বোলে পইচা লৈ গুচি গৈছে মানুহজনীয়ে মই ক'লোঁ পইচা আপুনি ঘূৰাই দিয়ক পইচা ঘূৰাই ল'লোঁ মানুহজনীৰ পৰা কিন্তু যেতিয়া মই ভিডিঅ'টো আপলোড কৰি দিলোঁ
ওলোকাৰ পিছত মানুহজনে মোক ফোন কৰিছে তুমি বোলে আমাৰ ভিডিঅ' কিলে আপলোড মানে মানুহজনী হওক পুৰা বদনাম ওলাই গ'ল মানে গোটেই এই এৰিয়াটো কিয় আপলোড কৰিলে এনেকৈ কৈ আছে মানে কিয় মানুহজনীয়ে মানে আচলতে ভুল কাম কৰিলে ন মোৰ পইচা ল'ব নালাগিছিলে তোৰ পইচাটো মোৰে আছিলে তাৰ বিষয়ে পইচাটো মানুহজনে লৈ ল'লে মানুহে মানে গাঁৱৰ মানুহে গোটেই লাজ দিছে তেখেতক মানে তো সেইকাৰণে তেখেতে ফোন কৰিছে পুলিচক খবৰ দিলে তেখেতে পুলিচলৈ ফোন কৰি দিলে তাৰপিছত পুলিচৰ পৰা মোলৈ ফোন কৰিলে পুলিচক মই ক'লো যে এনেকুৱাটো এনেকুৱা এনেকুৱা ধৰণৰ কথা পুলিচে ক'লে যে হ'ব দিয়া বাদ দিয়া এতিয়াতো কি কবা মানুহজনীও এতিয়া বুজিছে মেলিছে তো ভিডিঅ'টো তুমি ডিলেট কৰিলে ভাল হ'ব তো সেইকাৰণে মই ভিডিঅ'টো কি কৰিলোঁ ডিলেট নকৰিলোঁ মই সেই মানুহগৰাকী থকা পাৰ্টটো মই কাটি দিলোঁ আৰু মোৰ বহুত পাৰ্ট আছিলোঁ তাত মানে বাকীখিনি থৈ দিলোঁ কিন্তু মানুহগৰাকী থকা পাৰ্টটো মই উলিয়াই দিলোঁ মানে তাৰপিছত এতিয়াও একো প্ৰব্লেম হোৱা নাই বাৰু আপুনি যে বৰ্তমান ইউটিউব কৰি আছে এটা কথা জানিব বিচাৰিছোঁ নৱপ্ৰজন্ম যিসকল আহি আছে এইসকলক আপুনি কি মেছেজ দিব বিচাৰে মই এটা কথা ক'ম তোমালোকে যদি ইউটিউবত আহিম বুলি ভাবিছা ইউটিউবটো তোমালোকে প্ৰথমতে নিজৰ যদি ভালবোৰ কামটো কৰা মানে যে পইচা পাম বুলি কেতিয়াও নকৰিবা ইউটিউব মোৰ কৰা নাছিলোঁ যিহেতু বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ অসমৰ আছে সকলোৰে কৰা নাই হয়তো তুমিও চাই কৰা নাই প্ৰথমতে তুমিতো চাগে প্ৰথমতে কিবা এটা এচিভমেণ্ট হয় মানুহে চিনি পাব বা চিলভাৰ পালে বটন পাম সেইকাৰণে তুমি কৰিছিলা হয়নে তো সেইটোৱে মানে যিসকলে যদি কৰে মই সেইটো কাম মানে আপোনালোকে মানে যিটো কাম ভাল লাগে সেই কামটো কৰক ময়ো নিজেও মানে পইচা পাইছোঁ বুলি জানিছিলোঁ মই ইউটিউবত যে পইচা পায় যদি পামটো ভালেই লাগিব বুলি ভাবিছিলোঁ মই কিন্তু মই 3 বছৰ ধৰি পইচা নাপাওঁতো মই ভিডিঅ' বনাই আছোঁ মই ভাবা তুমি এইটো মই 18 চন বা 19-20-21 চনলৈকে পইচাই পোৱা নাই মই 1 বছৰ 2 বছৰ পোৱা নাই নাই পোৱা পইচা মই আপোনাৰ কি হল বেলেগ এটা কণ্টেণ্ট ইউজ কৰো মানে নতুন এটা কণ্টেণ্ট দিয়ক যিখিনি মানুহ আহিব যে ৱাও এইটো বেলেগতকৈ বেলেগ মানে এতিয়াতো ধৰি লওক আপুনি যদি ব্লগাৰ হ'ব বিচাৰিছে তো আপুনি ক'ব লাগিব যে ডিম্পু বৰুৱাৰ ভিডিঅ' নাচে আপোনাৰ ভিডিঅ' চাব লাগিব ব্লগাৰ হ'লে সেইটো কৰিব লাগিব আপুনি যদি প্ৰেংক ভিডিঅ' বনাবলৈ আহিছে যে মোৰ ভিডিঅ' নাচা যাতে আপোনাৰ ভিডিঅ' চাব লাগিব যদি ভাইল পিজি ভিডিঅ' আহিছে লগতে আপোনাৰ ভিডিঅ' আহিছে মানুহে বোলে নাই নাই ভাইল পিজি কাম নাই ইয়াৰ ভিডিঅ' চাম এনেকুৱা হ'ব লাগিব মানে মানে বহুত বেলেগ কৰিব লাগিব আৰু আপোনালোকে যদি মানে ইউটিউবত আহিম বুলি ভাবিছে নিজৰ যিটো ভাল লাগে সেইটো কামে কৰক মই সেইটো ক'ম বাকী ইউটিউবৰ বাহিৰে আপুনি কি কাম কৰে মইতো বৰ্তমান ইউটিউবে কৰি আছোঁ অকল ফুল টাইম ইউটিউব কৰি আছোঁ ইউটিউব চেনেলটো নিজৰ কেৰিয়াৰ হিচাপে বৰ্তমানে আপুনি ল'লা মই বৰ্তমান চাওক বৰ্তমানটো মোক ইমানখিনি মানুহে চিনি পাইছে যে যদি মই আজি হ'লেও ইউটিউব চেনেলটো যদি ইউটিউবো যদি নাইকিয়া হৈ যায় ভৱিষ্যতে যে মানে কিবা নহয় কিবা কৰিলে মই চলি যাব পাৰিম নিজৰ চেল্ফ কনফিডেঞ্চটো আছে কিবা বিজনেছৰ কিন্তু নেক্সট মই বিজনেছ তোমাৰ এইবছৰ এপ্ৰিল মাহৰ পিছৰ পৰা লাহেকৈ চাগে মানে আৰম্ভ কৰিম বিজনেছ ধৰি লোৱা সন্মুখত আপোনাৰ ওচৰত এটা চৰকাৰী জব আছে চৰকাৰী আৰু আপুনি হেৰি কৰি আছে ইউটিউব কৰি আছে কোনটো ৰাখিব চৰকাৰী জব নাই সময় নমস্কাৰ নালাগে মোৰ চৰকাৰী জব হে কিয় কাৰণ ইউটিউবত মই নিজৰ মজিত কাম কৰি আছো আৰু চৰকাৰী জব হ'লে তুমি বেলেগৰ আণ্ডাৰত কাম কৰিব লাগিব ইউটিউবত নিজৰ যিটো ফ্ৰীডম পাব লাগে পাই আছা ফ্ৰীডম পাই আছো মই নিজৰ মজিত কৰি আছো আপোনাৰ কিবা আছে নেকি জেফ আছে নেকি নাই এতিয়া মই বৰ্তমান বৰলা হৈ আছো আৰু বৰলা হৈ আছো মই উপায় নাই কি ক'ব বহুতে ভাবে মোৰ গাৰ্লফ্ৰেণ্ড আছে বুলি কিন্তু বৰ্তমানলৈকে নাই আৰু যেতিয়া হ'ব মানে আহিব আজিৰ মৰ্নিং যিটো আপোনাৰ ইনষ্টাগ্ৰামত ভিডিঅ' আপলোড হৈছে এই ভিডিঅ'ৰ লক্ষণত পোৱা গৈছে এইজনী নেকি কি বহুতে ভাবি আছে এজনী নেকি বৌ হয় নেকি কিছুমানে কৈছে আপোনাৰ বৌ হয় নেকি নমতা বিয়া খাব যাম বুলি কৈছে আপোনাৰ নমতা বিয়া খাব যাম বুলি কৈছে মানে মোৰ খাম বুলি কৈছে তো কথাটো হ'ল চাওক বৰ্তমানলৈকে নাই আৰু যদি ভৱিষ্যতে হয় আপোনালোকক মই জনাম কম মই টেনশ্যন ল'ব নালাগে যিসকলে চাই কম পাব আপোনাৰ জানিব বিচাৰিছো ইউটিউবততো সকলেও নকয় কিন্তু কিবা এটা বস্তুৰ উদাহৰণ দিব পৰা যায় ন মিডিল অসমৰো কেতিয়াবা সোধে যে ঢাকাৰিয়া দা কিমান টকা পোৱা মাহেকত মই কিবা এটা দাৰ্জ এনেকৈ বস্তু উদাহৰণ দিব পাৰো ঠিক তেনেদৰে আপোনাৰ কিমান আহে আৰ্নিংটোতো মেইন ন টকা কিমান আহে টকা মানে কি হৈছোৱা টকাৰ কথা ক'ব কৰা নহয় মানে সেইটো বেছি মানুহক গুৰুত্ব দিয়ে পইচাটো মানে মই চাওঁ মোৰ যিমান টকা ইনকম হয় তাৰ চাগে 50% মোৰ পইচা উৰি যায় মানে উৰি যায় মানে কি হয় খৰচ হৈ যায় এতিয়া ধৰি লওক মই উদাহৰণ দিছো তোমাক মই আচুৰ্য দা বিয়ালৈ গৈছো এদিনাখন তাত মোৰ যাওঁতে তোমাৰ মোৰ গাড়ীত তেলতে মোৰ প্ৰায় 3000 টকা তেল গৈছে তো ইউটিউবৰ ভিডিঅ'ত মই ভিডিঅ' দিছোঁ বাৰু তাতে মই ফেচবুকত যিটো ভিডিঅ' দিছোঁ 1 মিলিয়ন প্লাছ ভিউজ আছে কিন্তু চেনেলটো মনিটাইজেশ্যন হোৱা নাই মানে ফেচবুকৰ মই পইচা পাওঁ বাৰু নোপোৱা নহয় কিন্তু ইমানো নাপাওঁ মানে ধৰি লোৱা মানে ফেচবুকৰ পইচাটো কৰি দিছোঁ মই ফেচবুকত অলপ মানে কম আহে পইচাটো বহুত বেছি কম আহে ফেচবুকত আৰু দুইটা মিলাই মেলি ধৰি লোৱা এটা সৰু সুৰা চৰকাৰী চাকৰি নিচিনা সেইটো ক'ব পাৰি আৰু কথাটো আপুনি নকয় দাদা কিন্তু মানিব লাগে চৰকাৰী চাকৰি নিচিনা বুলি ক'ব পাৰি সৰু সুৰা চৰকাৰী চাকৰি ইমানদৰে আৰু মিডিল অসমত আহি কেনেকুৱা লাগিল মিডিল অসমৰ ৰাইজক কি জনাব বিচাৰে মিডিল অসমৰ ৰাইজক মই এটা কথা কওঁ আপোনালোকে এখেতে দেখিছে ইমান ধুনীয়াকে
মানে বহুত ধৰণৰ কাম তেখেতে কৰি আছে, অকল নিউজ দিছে বুলি নিউজে নহয়, তেখেতৰ লগত ইণ্টাৰভিউটো আছে, সদায় বহুত ধৰণৰ ভিডিঅ' তেখেতে দিয়ে, মানে যাতে আপোনালোকে এণ্টাৰটেইনমেণ্ট কৰিব তেখেতে চেষ্টা কৰে, কিবা এটা জনাবৰ কাৰণে চেষ্টা কৰে। তো তেখেতে বহুত বেছি ভাল কাম কৰি আছে আৰু আপোনালোকে সকলোৱে যিসকলে চাই আছে থেংক ইউ ছ' মাছ ভিডিঅ'টো চাই থকাৰ কাৰণে আৰু তেখেতক এনেকৈ ছাপৰ্ট কৰি থাকিব বুলি আশা ৰাখিছোঁ। পিছে আন এটা কথা হ'ল, আপোনাৰ বিয়াখন কেতিয়া হ'ব? আমি আৰু মিডিল অসমৰ ৰাইজে খাবলৈ পাবনে নাই? যদি নাৱাতে কিন্তু মই নমতা কৈ যাম কৈ নাই, মই মৃদুল অসমক মাতিম বাৰু। আৰু মৃদুমহল তোমাক মতা মানে কি হ'ল, গোটেই ৰাইজক মতা নিচিনা হ'ব, গতিকে সকলোকে মাতিম, এখেতক মাতিলে মেইন মানুহ হৈ যাব কাম। কিন্তু বিয়াখন এতিয়া নহয়, বিয়া তোমাৰ চাগে এতিয়া মোৰ এজটো মানুহে ভাবে যে মোৰ বহুত বয়স হৈছে বুলি, কিন্তু মোৰ বয়স তোমাৰ 26 হৈছে, 26 বছৰ, আৰু মানে 4 বছৰমানৰ পিছতে হ'বগৈ লাগে বিয়াখন, 30ৰ পিছত। আপোনাৰ হেৰি কোৱালিফিকেশ্যন কিমান হয়? কোৱালিফিকেশ্যন মই প্ৰথমতে তোমাৰ মেট্ৰিক পাছ কৰিছোঁ, তোমাক চাই পিনি এনে কিবা এটা কওঁ, মানে ধৰি লওক তোমাক মই দেখিলো হা এনেকে বা আজি চশমা চশমা লগাই দিছ, কি কম মানে হিৰো আৰু এই ছোৱালীজনী ভাল লাগিছে, এনেকে চশমা লগাইছা তুমি হয় নে, সেনেকে মানে চিটুৱেশ্যনটো ৱাইজত কওঁ, মানে বস্তু যাতে মানুহে চাই পিনি ভাল পায় মানে, আৰু সেই চিটুৱেশ্যন ৱাইজ কমেডি কৰিলে মানুহে কি হয় ইয়াৰ মানে টেলেণ্ট আছে মানে বস্তুটো ভাবে মানে, সেইকাৰণে কৰোঁ। আৰু যিজন মানে অফ কেমেৰাত থাকে তেখেতে গম পায় নেকি? অঁ কি গম পায়, মানে ধৰি লওক আপুনি আৰু মই মানে ছোৱালীজনীৰ লগত ভিডিঅ' আপুনি মেড কৰি আছে, ভিডিঅ'টো হৈ আছে বুলি গম পায় নেকি? আপুনি আৰু মই প্ৰেম কৰি আছো, তেখেতে ভিডিঅ' কৰি আছে, মোৰ ওচৰত যিজন তেখেতে গম পায় নেকি? সুৰঞ্জিত বুলি কয় মোৰ মাহী লৰা হয়, আৰু মিষ্টাৰ অমিত কুমাৰ ৰামুকা বুলি কওঁ মই, তেখেতে ধৰি লোৱা এইটো ধৰি লোৱা কেমেৰা, এইটো কেমেৰা হয় তেখেতে, আমি ডি এছ এল আৰ কৰোঁ বা আমি আইফোনত কৰোঁ, মানে ডি এছ এল আৰ কৰি তেখেতে ডি এছ এল আৰ এনেকে ধৰি থাকে, ঠিক আছে, মোবাইলো তেখেতে এনেকে লৈ থাকে, মোবাইল লৈ এনেকে তেন্তে বহুত সময় কথা পাতিলো, ভাল লাগিল লগ পাই, আৰু এনেদৰে আৰু শেষত কিবা জনাব নেকি? শেষত এটা কথা কম, যিসকলে চাই আছে থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈকে চাই থকাৰ কাৰণে, আৰু যদি মোক ভাল পাওঁ কোনোবাই চাইছে কমেণ্ট এটা কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু যদি মোক বেয়া পাওঁ কোনোবাই চাইছে তেতিয়াও কমেণ্ট এটা কৰি দিব, লাষ্টত কিবা ডাইলগ এটা, লাষ্টত মানে হ'ব আৰু দে আৰু দিব, ডিম্পু ডাইলগ দি দিওঁ নেকি তেতিয়াহ'লে, আপোনাৰ যি মন যায় আৰু, আৰু মোৰ ডাইলগ দিছোঁ এটা, আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈ চোৱাৰ কাৰণে, কেনেকৈ আছিলে, ঠিক আছে তেতিয়াহ'লে থেংক ইউ ছ' মাছ, আৰু মই খাই বেয়া পাওঁ ৰৌ মাছ।